সো হেল্ল' বন্ধুসকল, আজি মই বাইচাইকেল ৰাইডত ওলাইছোঁ আৰু চাইকেল এখন ৰেণ্টত লৈ পিনি এনেই অলপমান ঘূৰিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভালেই পাব। তো ভিডিঅ'টো চাই থাকিব শেষলৈকে, কেনেকুৱা লাগে। আৰু এই জেগাডোখৰতো বহুত মজা জেগা হয়। দিয়ে জিন্দগী চিনেমাখন যে শ্বুটিং হৈছিলে, মেবি এনেকুৱা জেগা এডোখৰতে শ্বুটিং হৈছিলে, ক'ৰ হয় নাজানো, বাট জেগাডোখৰ একেবাৰে চিমিলাৰ হয়। চাওক, আৰু মই চাইকেল লৈ আজি যিহেতু অফ আছিলে, চ' সেইটো কাৰণে ভাবিলোঁ অলপমান চাইকেল ৰাইড কৰোঁ। আৰু চাইকেল ৰাইড কৰিব ভাল লাগে। আৰু ৰেণ্টত বেছি নহয়, 150 ল'লে ৰেণ্টত, আৰু পূৰা দিনটোৰ কাৰণে ল'বলৈ হ'লে 250 লয়। আৰু মই যিহেতু 7টা বজালৈকে ৰেণ্টত লৈছোঁ, সেইটো কাৰণে 150 লৈছে। আৰু আপোনালোকে ভিডিঅ'টো এনজয় কৰিব। আৰু মই এতিয়া গৈ আছোঁ আপোনাৰ বেলেগ এখন বিচৰ পাৰলৈ গৈ আছোঁ। সেইখন আপোনালোকক দেখুৱাম মই অলপ পিছত। যাওঁতে লাগিব আধা ঘণ্টামান, তো তেতিয়ালৈকে ষ্টে টিউন। তো মই গৈ আছোঁ। বৰ্তমান মোৰ লগৰ এজন আছে অলপ আগতে, তাক ফোন কৰিছিলোঁ, বাট ফোন ৰিচিভ কৰা নাই, পাওঁ নে নাপাওঁ নাজানো, বাট মই গৈ আছোঁ। আৰু ৰাস্তাবোৰ বহুত ধুনীয়া হয় ইয়াৰ গোৱাৰ। তাৰ পৰা আজি আৰু বেলেগ এটা বিচৰ পাৰলৈ যাম। চাই লওঁ কিমান দূৰ হয়। তো মই এতিয়া বৰ্তমান গুগল মেপ লগাই গৈ আছোঁ, নাজানো আৰু কিমান দূৰ হয়। I remember better days on the playground, hoping I can find my way. Even when I'm feeling down, I fight. Even when I don't know what is right, I'ma pick a side and I'ma take pride. I will decide my fate and I will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. চাইকেল নাইবা বাইক লৈ পিনে যাবলৈ বেষ্ট হয়, বাট মই চাইকেলখনে প্ৰিফাৰ কৰিলোঁ। কাৰণ কেলৈ চাইকেল লৈ গ'লে অলপমান জেগা মানে কি হয়, হেল্থৰ কাৰণে ভাল দিয়কচোন চাইকেল। আৰু আজিকালি বহুতে চাইকেল নচলায়, তো চলাব লাগে চাইকেল, হেল্থৰ কাৰণে ভাল হয়। পাৰিলেতো সদায় চলাব লাগে মৰ্ণিং। চ' মই সেইটো কাৰণে চাইকেলখনে প্ৰিফাৰ কৰি ল'লোঁ। আৰু বাকী বাইক নল'লোঁ, বাইক স্কুটি, আৰু বাইক স্কুটি ৰেণ্টত অলপমান বেছিও হয়। চাইকেলটো যিহেতু 150তে পালোঁ মই। I'm alone, I'm alright. তো এয়া বৰকা বিচৰ ওচৰত পাইছোঁহি। আৰু মই আজি চুলি কাটিলোঁ দেই। চুলি কাটি মেলি, মানে চুলিখিনি বহুত দীঘল হৈ গৈছিলে, চ' চুলি কাটিলোঁ আজি। আৰু চুলিখিনি কাটি মানে বাইচাইকেলখন লৈ যেতিয়া আহিছিলোঁ, আৰু ভাবিলোঁ কি চুলিখিনি কাটি যাওঁ, যিহেতু চুলিখিনি বহুত দীঘল হৈছিলে। তো সেইটো কাৰণে চুলিখিনি কাটি মেলি আৰু অলপমান এতিয়া বাৰকা বিচৰ ফালে আহিলোঁ। যিহেতু গোৱাত মানে দিনটো দীঘল হয়, সেইটো কাৰণে ইমান এটা প্ৰব্লেম নাই বাৰু। আৰু কিমান আৰু 100 মিটাৰ আছে, 100 মিটাৰ পিছত বাৰকা বিচটো পামগৈ এতিয়া। আৰু ইয়াত ঘৰবোৰ ইমান ধুনীয়া ধুনীয়া, ফুলনি বাগিচা চবফালে। এখন কাণ্ট্ৰি ইন, চব ৰিজৰ্ট হয় এইবোৰ। তো আজিও এই আইচক্ৰীম লৈ বিচৰ পাৰলৈ আহিছোঁ। এইখন চাওক, দিছ ইজ বাৰকা বিচ। যিহেতু গৰম বহুত হয়, সেইটো কাৰণে আই প্ৰিফাৰ আইচক্ৰীম। চ'
Yeah, it's nice. আৰু মই সেইদিনাখন ভিডিঅ'টো কৈছিলোঁ যে পাৰলৈ নাযাব, চাওক কিমান ঢৌ আহি আছে, পানী ঢৌ। চাওকচোন কিমান পানী ঢৌ আহি আছে, ইমান কিনাৰত যোৱাটো ভাল নহয়, মানে মোৰ মতে আৰু দেই। Varca Beach হয় আৰু আগত আছিলে কাৰাৱালা বিচ, মই এইটো ভিডিঅ'ত দেখাইছিলোঁ, আৰু এখন আছে আপোনাৰ Varca Beach। একেই হয় আৰু বাছ মানে নামটো বেলেগ বেলেগ হয়। আৰু মানুহবোৰে ইয়াতে মানে ড্ৰিংকছ কৰে, কিছুমানে পানী বটল চানী বটল ইয়াতে পেলাই মেলি থৈ গুচি যায়। এইটো মানে ভাল নহয়, যিহেতু পানীৰ লগতে আকৌ এইফালে গুচি যায়গৈ প্লাষ্টিক, আৰু জানে প্লাষ্টিকৰ কাৰণে কিমান প্ৰব্লেম হৈ আছে মেৰিন ড্ৰাইভত। চ' এইখিনি ধ্যান ৰাখিব লাগে মানুহে। আহক, এনজয় কৰক, সকলোৱে এনজয়মেণ্টৰ কাৰণে আহে গোৱালৈ। বাট মানে নিজৰ এনজয়মেণ্টক লৈ মেৰিন ড্ৰাইভত জীৱ মানে হেৰিবোৰ আছে, প্ৰাণীবোৰ আছে, সেইখিনি অপকাৰ কৰিব নালাগে। আৰু পানীত ঢৌ যিহেতু ইমান আহি থাকে, ঢৌ যিহেতু অহাৰ পিছত আৰু এইবোৰ উটুৱাই লৈ গুচি যাব। উটুৱাই লৈ যোৱাৰ পিছত পানীতলত যোৱাৰ লগে লগে সাগৰত যিবোৰ ভিতৰৰ মাছ পৰ্যন্ত আদি কৰি যিবোৰ থাকে, সেইখিনিক বহুত প্ৰব্লেম দিয়ে। ত' এইটো কৰিব নালাগে একচুৱেলি। আৰু বাকী ঠিকেই, ধুনীয়া গোৱাখন। আৰু গোৱাটো বৰ বেছি ডাঙৰ নহয়, ঠিকেই মানে আপোনালোকে আহি পিনি ভালকৈ এনজয় কৰিব পাৰে। বহুত ডাঙৰ ঠাই নহয়, যিটো আমাৰ অসমখন, আৰু বেলেগ জেগাটো বহুত ডাঙৰ ডাঙৰ হয়, মানে ষ্টেটটোৰ কথা কৈছোঁ দেই। বৰ্তমান এতিয়া 5টা বাজিছে, 5টা বজাতে কিমান ৰ'দ হয় চাওক আপোনালোকে, আৰু মই ভালকৈ চকু মেলিব পৰা নাই ইমান ৰ'দত। ত' আজি ভিডিঅ'টো বছ ইমানেই আছিলে। মই যিহেতু কামৰ পৰা মানে টাইম নাপাওঁ ভিডিঅ' বনাবৰ কাৰণে, হ'লেও আই উইল ট্ৰাই। ত' ভাগৰ যিহেতু লাগে কামৰ পৰা আহি হ'লেও, ত' সেইটো কাৰণে মই অলপমান দেৰি হয় ভিডিঅ'টো অহাৰ কাৰণে। ত' ন' প্ৰব্লেম, তাৰ কাৰণে মই ট্ৰাই কৰি আছোঁ জল্দি জল্দি ভিডিঅ' আহিবৰ কাৰণে। ত' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব। প্লিজ ডু শ্বেয়াৰ উইথ ফ্ৰেণ্ডছ। আৰু আজিৰ কাৰণে ইমানেই, বাই বাই।